হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ টেক প্ৰফেশ্যনেলৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজি এই ভিডিঅ'ত আমি আলোচনা কৰিম মোবাইলৰ চাৰ্জাৰৰ বিষয়ে। কোনবোৰ চাৰ্জাৰৰ সহায়ত মোবাইল চাৰ্জ দিলে ভাল আৰু কোনবোৰ চাৰ্জাৰৰ সহায়ত মোবাইলটো চাৰ্জ দিলে আপোনাৰ সোনকালে বেটাৰী ফুল হ'ব আৰু কোনবোৰ চাৰ্জাৰৰ সহায়ত চাৰ্জ দিলে মোবাইলটোৰ বেটাৰী অতি সহজতে ফুল নহয়, এই সকলোবোৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া চব বন্ধুসকল, আপোনালোকে বিভিন্ন ধৰণৰ ফোন চলাই থাকে আৰু সেই ফোনবোৰ যেতিয়া আপোনালোকে চাৰ্জ দি থয়, আপোনালোকৰ যিডাল লগত অৰিজিনেল চাৰ্জাৰ আহে সেই চাৰ্জাৰৰ সহায়তে চাৰ্জ দি থয়। কিন্তু বন্ধুসকল, কেতিয়াবা আপোনালোকৰ মোবাইলটো বহুত দেৰি হৈ যায় আপোনালোকৰ চাৰ্জটো কমপ্লিট হওঁতে। কিন্তু কিয় এনেকুৱা ধৰণৰ প্ৰব্লেম হয়? এতিয়া চব বন্ধুসকল, ধৰি লওক আপোনাৰ পৰিয়াল বহুত মেম্বাৰ আছে আৰু আপোনালোকৰ মোবাইলটো যিকোনো ধৰণৰ মেম্বাৰৰ চাৰ্জাৰৰ সহায়ত চাৰ্জ দিছে, কিন্তু মোবাইলটো চাৰ্জ হোৱা নাই। আচলতে বন্ধুসকল, এই সকলোখিনি ডিপেণ্ড কৰে আপোনালোকৰ মোবাইলত থকা যিডাল USB কেবুল, সেই কেবুলডালৰ ওপৰত। আৰু বন্ধুসকল, যদি আপোনালোকৰ মোবাইলটোৰ লগত এডাল ভাল চাৰ্জাৰ আহিছে, সেইডাল অৰিজিনেলেই হওক, কিন্তু বন্ধুসকল যদি আপোনাৰ চাৰ্জাৰত থকা যিডাল USB কেবুল থাকে, সেই কেবুলডাল যদি সৰু হয়, আপোনাৰ মোবাইলটো বহুত লাহে লাহে চাৰ্জ হোৱা দেখা যায়। আৰু যদি আপোনাৰ USB কেবুলডাল যদি অলপ পকৰ হয়, কিন্তু সেই কেবুলডালে যেতিয়া আপোনালোকে চাৰ্জ কৰে, তেতিয়া আপোনাৰ মোবাইলটো বহুত সোনকালে চাৰ্জ হোৱা দেখা পাব। এতিয়া চব বন্ধুসকল, আপোনাৰ চাৰ্জাৰডাল অৰিজিনেল হ'লে আপোনালোকৰ চাৰ্জিঙৰ ক্ষেত্ৰত সকলোখিনি ডিপেণ্ড নকৰে। কিয়নো বন্ধুসকল, যদি চাৰ্জাৰডালৰ যিডাল আজিকালি USB কেবুল লাগি থাকে, এই USB কেবুলডালৰ ওপৰতহে আপোনালোকৰ মোবাইলটোৰ চাৰ্জৰ পৰিমাণ কিমান ল'ব বা কিমান সোনকালে হ'ব, এই সকলোখিনি নিৰ্ভৰ কৰে। কিয়নো বন্ধুসকল, যদি আপোনালোকৰ চাৰ্জাৰডাল এটা অৰিজিনেল চাৰ্জাৰ ধৰি লৈছোঁ আৰু সেই অৰিজিনেল চাৰ্জাৰডালত যদি এটা USB কেবুল থাকে আৰু সেই USB কেবুলডাল যদি বহুত সৰু হয়, সেই কেবুলডালে যেতিয়া আপোনালোকে মোবাইলটো চাৰ্জ কৰিব, তেতিয়া আপোনাৰ মোবাইলটো বহুত লাহে লাহে চাৰ্জ হোৱা দেখা পাব। আৰু যদি আপোনাৰ চাৰ্জাৰডালত লগত এডাল শকত USB কেবুল লগাই পেলাই আপুনি মোবাইলটো চাৰ্জ দি চায়, তেতিয়া আপোনাৰ মোবাইলটো বহুত সোনকালে চাৰ্জ হোৱা দেখা পাব। আচলতে বন্ধুসকল, কিয়? আৰু বন্ধুসকল, যদি আপোনালোকে এডাল সৰু কেবুলৰ সহায়ত যেতিয়া মোবাইলটো চাৰ্জ দিয়ে, তেতিয়া আপোনাৰ মোবাইলটো সোনকালে চাৰ্জ নহয়। এটা উদাহৰণ হিচাপে বন্ধুসকল আপোনালোকক কৈ বিচাৰিম যে এডাল সৰু পাইপৰ ভিতৰেদি যিমান পানী যাব আৰু এটা ডাঙৰ পাইপৰ ভিতৰেদি তাতকৈ বেছি পানী যাব, এইটো আচলতে এটা উদাহৰণ দিছোঁ। আৰু বন্ধুসকল, ইয়াৰ পৰা এটা কথা বুজিব পাৰিম যে যদি আপোনাৰ চাৰ্জাৰডালৰ লগত থকা USB কেবুলডাল যদি সৰু হয়, তেতিয়া আপোনাৰ মোবাইলটো বহুত লাহে লাহে চাৰ্জিং হয়, আৰু যদি আপোনাৰ USB কেবুলডাল তাতকৈ অলপ শকত হয়, তেতিয়া আপোনাৰ মোবাইলটো সোনকালে চাৰ্জ হ'ব। ঠিক আছে বন্ধুসকল, যদি আপোনালোকৰ মোবাইলত যিখিনি চাৰ্জাৰ আহে, সেই চাৰ্জাৰখিনি আপোনালোকে কেবুলখিনি চেক কৰিব, আৰু যদি তাতে অলপ সৰু কেবুল দেখে, আপোনালোকে এডাল ভাল কোৱালিটিৰ কেবুল আনি সেই চাৰ্জাৰৰ লগত লগাই মেলি আপোনালোকৰ মোবাইলটো চাৰ্জ কৰিব, নিশ্চয় আপোনালোকে অতি সহজতে সেই মোবাইলটো সোনকালে চাৰ্জ কৰিব পাৰিব। আৰু বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানে আছিল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত লোৱা সেই বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত। জয় অসম।